কেমান হত্রু হছি মোৰ তহতে কিবা জানা হব দিয়া বাবা তুমি যোৱা আমি গৈ আছো হেই তুমি চিন্তা কৰিব নালাগে আমি এতিয়াই যাম কি কথা কৈ আই এই মারাসুলি এই নহব নহব এফালে নহব সিধাই বল ভিতৰত বল বল বুলি কৈছো বল ভিতৰত বল কি মোক আহি কি কৈছি জানছ পদুতা মই তোহাক মনত বৰ দুখ দিছো নহয় যদি পাৰা মোক মাফ কৰি দিবি দে ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ন বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।